ligamento, as mãos se ressaltam da luta, quando eu estou falando com a luta, eu estou com uma sucesso. Primeira pia, quando eu quero, o que eu estou colocando, o que eu estou colocando, o que eu estou colocando, পাব্লিশ কৰি জনসাধাৰণক অৱগত কৰাৰ যিটো প্ৰয়াস হৈছে তাৰ কাৰণে আমাৰ ফালৰ পৰা আপোনালোকক ধন্যবাদ জনাইছোঁ। আজি আমি এই সংবাদমেল আয়োজন কৰিছোঁ বিশেষভাৱে আমাৰ আজম চি এছ আৰৰ ফালৰ পৰা যিখিনি ব্যৱস্থা হাতত লোৱা হৈছে এই সম্পৰ্কে ৰাইজক অৱগত কৰাবৰ কাৰণে বিশেষভাৱে আমাৰ ট্ৰাষ্টি মহাভৱীন আজম চাহ আৰু চিৰাজুদ্দিন আজম চাহে ইতিমধ্যে অসম চৰকাৰক বিশেষভাৱে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু স্বাস্থ্যমন্ত্ৰী মিষ্টাৰ কেশৱ মহন্তদেৱক ধন্যবাদ জনাইছে যে তেওঁলোকে অতি কৰ্মদক্ষতাৰে এই পেণ্ডেমিকৰ চিটুৱেশ্যনত যিটো ব্যৱস্থা হাতত লৈছে আৰু এই ৰোগ নিৰাময়ৰ কাৰণে বা প্ৰতিৰোধ কৰাৰ কাৰণে ব্যৱস্থা হাতত লৈছে আৰু সেইকাৰণে আমি আমাৰ ফালৰ পৰাও যথাসম্ভৱ আমি প্ৰচেষ্টা হাতত লৈছোঁ। ইতিমধ্যে আমাৰ আম হস্পিটেলৰ ফালৰ পৰা কোৱা হৈছে যে যথেষ্ট ব্যৱস্থা আম হস্পিটেলে নিজাববীয়াকৈ লৈছে আৰু মাৰকাজৰ মাৰিফৰ পৰাও ব্যৱস্থা হাতত লোৱা হৈছে। আমি বিশেষভাৱে আমাৰ আত্ম চি এছ আৰৰ ফালৰ পৰা আৰু আত্ম ফাউণ্ডেশ্যনৰ ফালৰ পৰা আমি যিখিনি ব্যৱস্থা হাতত লৈছোঁ তাৰ ভিতৰত বিশেষভাৱে উল্লেখযোগ্য হৈছে যে আমাৰ ট্ৰাষ্টি মহাবজুদ্দিন আত্ম চাহাব আৰু চিৰাজুদ্দিন আত্ম চাহাবে অনুভৱ কৰিছে যে এই ৰোগৰ প্ৰতিৰোধ আটাইতকৈ গুৰুত্বপূৰ্ণ, যাৰ কাৰণে সচেতনতা বৃদ্ধি ৰাইজৰ মাজত আৰু প্ৰতিৰোধৰ ব্যৱস্থা আমি বিশেষভাৱে হাতত তোলা জৰুৰী আৰু সেইকাৰণে ইতিমধ্যে আমাৰ আত্ম চি এছ আৰৰ অধীনত 70খনমান ইনষ্টিটিউট আছে আৰু 750 টিচাৰৰ মাজত 500 টিচাৰক আমি ট্ৰেইন আপ কৰি পেলাই অভিজ্ঞ ডক্টৰৰ দ্বাৰা ট্ৰেইন আপ কৰাই আমি এটা বিশেষ অভিযান আৰম্ভ কৰিছোঁ যিটো নাম দিয়া হৈছে আজমল কৰোণা সজাগতা আৰু পৰামৰ্শ মহা অভিযান। এই অভিযানৰ যোগেদি পেলাই আমাৰ ভলণ্টিয়াৰ্ছসকলক নাম্বাৰ আৰু সময় দিয়া হৈছে যে কোন সময়ত ক'ত কোন ভলণ্টিয়াৰ্ছ থাকিব আৰু এইটো ব্যৱস্থা অসমৰ সকলো জিলাৰ কাৰণে লোৱা হৈছে যে তাত মানুহে ফোন কৰিলে প্ৰাথমিক যিখিনি সজাগতামূলক ব্যৱস্থা সেইখিনি সম্পৰ্কে তেওঁলোকে অৱগত কৰিব আৰু অৱগত কৰাই যদি তাতে কোনো ব্যৱস্থা লোৱা লাগে তেনেহ'লে হস্পিটেলৰ জৰিয়তে বা প্ৰশাসনৰ জৰিয়তে তেওঁলোকে ৰোগীৰ ব্যৱস্থা লোৱাৰ কাৰণে চেষ্টা বা যত্ন কৰিব। এইখিনি এটা ব্যৱস্থা আমাৰ ফালৰ পৰা কৰা হৈছে। ইয়াৰ উপৰিও আমি আমাৰ এডমল চি এছ আৰ বিশেষকৈ মাৰিম আৰু হস্পিটেলৰ পৰা যথেষ্ট চিকিৎসকসকলক জলপানি দি পেলাই তেওঁলোকক সহায় কৰিছে ডক্টৰসকলে আৰু আমাৰ আজমল চুপাৰভৰ্তী প্ৰগ্ৰামত পৰা উত্তীৰ্ণ হৈ পেলাই অসমৰ গোটেইখিনি মেডিকেল কলেজত পঢ়ি থকা যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক এজন অভিজ্ঞ ডক্টৰৰ দ্বাৰা আমি ট্ৰেইন আপ কৰাই পেলাই আমি আৰু এটা পৰিষেৱা আজমল কোভিড হেলিকপ্টাৰ পৰিষেৱা আমি আৰম্ভ কৰিছোঁ য'ত আমাৰ এই ডক্টৰসকল তেওঁলোকে বিশেষভাৱে পৰামৰ্শ আগবঢ়াব। ডাইৰেক্ট চিকিৎসা কৰিব নোৱাৰে কিন্তু প্ৰাথমিক পৰামৰ্শখিনি আগবঢ়াব আৰু তেওঁলোকক মানে যাতে ইয়াৰ উপযুক্ত চিকিৎসাৰ কাৰণে কি কি ব্যৱস্থা ল'ব লাগে সেইখিনি কৰাব। এই ইয়াৰ এই প্ৰগ্ৰামত 150ৰো বেছি চিকিৎসক আৰু মেডিকেলৰ ছাত্ৰ ছাত্ৰীসকল সামৰি পেলাই এইটো ব্যৱস্থা হাতত লোৱা হৈছে আৰু এই বিভিন্ন জিলাত এই ডক্টৰসকল 1 ঘণ্টাৰ কাৰণে তেওঁলোকে যিহেতু বহুত ডক্টৰ আছে যিসকলে অতিৰিক্তভাৱেও মানে তেওঁলোকে ডিউটি কৰিব লগা হৈ আছে যাৰ কাৰণে তেওঁ আমাৰ অনুৰোধ ৰক্ষা কৰি পেলাই 1 ঘণ্টা সময় তেওঁলোকে দিবলৈ বাধ্য হৈছে ৰাইজৰ কাৰণে। গতিকে আমি তেওঁলোকক সকলোকে ধন্যবাদ জনাইছোঁ। ইয়াৰ উপৰিও আমাৰ আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা পৰীক্ষামূলক আৰু এটা ব্যৱস্থা হাতত লোৱা হৈছে আমাৰ ট্ৰাষ্টি মহাবদুদ্দিন আজম চাহ আৰু চিৰাজুদ্দিন আজম চাহাবৰ নিৰ্দেশত যে বহুত ফোন আমি পাই আছোঁ যে জীৱিকা অৰ্জনকাৰী মূল ব্যক্তিজন পৰিয়ালৰ তেখেতে কোভিড আক্ৰান্ত হোৱাৰ কাৰণে গোটেই পৰিয়ালটো খোৱাবৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈ আছে। সেইকাৰণে আমি হেল' আজমল বুলি এটা ব্যৱস্থা হাতত লৈছোঁ যাতে গৰীব আৰু অসহায় কোভিড ৰোগীৰ পৰিয়ালৰ বাবে খাদ্য সামগ্ৰী টোপোলা বিশেষ ব্যৱস্থা কৰা এইটো আমি 2 এদিনৰ ভিতৰতে আমাৰ এটা 2টা কণ্টেক্ট নাম্বাৰ দিয়া থাকিব তাতে ফোন আহিলে আমি সেইটো আমি অলপ ভেৰিফিকেশ্যন কৰাম। আমাৰ গোটেই বিশেষভাৱে আমি প্ৰাথমিকভাৱে হোজাই জিলাতে ব্যৱস্থা কৰিছোঁ হোজাই জিলাত ছাকচেছফুল আৰু আমি বেলেগ জিলাতে কৰাৰ চেষ্টা কৰিম।
আৰু তাতে ফোন অহাৰ পিছত এইটো আমাৰ ভলেণ্টিয়াৰসকলে ৰেকৰ্ড কৰিব, তাৰ ডিটেইলখিনি ল'ব আৰু তাৰপিছত এইটো ভেৰিফাই কৰি পেলাই যদি উপযুক্ত মানে পোৱা যায় তেনেহ'লে তেওঁলোকক এটা পোৱাৰ সুবিধা ইয়াৰ ব্যৱস্থা কৰা হ'ব। এই ব্যৱস্থাটো আমি দুই এদিনৰ ভিতৰতে কৰিবলৈ ওলাইছোঁ। আৰু ইতিমধ্যে আমাৰ আগ্ৰহ চি এছ আৰৰ ফালৰ পৰা জনোৱা হৈছে আমি নিয়াৰ এবাউট 30 লাখ টকাৰ খাদ্য সামগ্ৰী ইতিমধ্যে বিভিন্ন জেগাত ডিষ্ট্ৰিবিউচন কৰা হৈছে ফুড পেকেট হিচাপত ৰোগী ৰোগীসকলৰ মাজত। আৰু আমি বুজাই ফাৰ্ম হস্পিটেলৰ লগত এটা আৰ্টিফিচিয়েল আৰু চিটি স্কেন 9টা আৰ্টিফিচিয়েল আৰু চিটি স্কেন ফ্ৰী টেষ্টৰ কাৰণে বিশেষভাৱে দুখীয়া ৰোগীসকলৰ কাৰণে আমি তেওঁলোকক উৎসাহ যোগাব লাগে যে তেওঁলোকে যাতে এইটো কৰাই পেলাই মানে এনচিয়'ৰ হয় যাতে ৰোগ আছেনে নাই তাৰ কাৰণে পৰৱৰ্তী তাত ব্যৱস্থা ল'ব পাৰে। সেইকাৰণে এনেকৈ আমি যিটো পাৰ টেষ্টত 1500 rupees লাগে সেইটো আমাৰ ফালৰ পৰা ব্যৱস্থা কৰা হৈছে। আৰু দুখীয়া BPL ফেমিলি যদি এনেকুৱা ৰোগ থাকে তেওঁলোকে ইয়াৰ পৰা ব্যৱস্থা ল'ব পাৰে। ইয়াৰ উপৰিও অক্সিজেন কনচেনট্ৰেটৰ আৰু ভেণ্টিলেটৰৰ ব্যৱস্থা আমি এনেকৈ 15 লাখ টকাৰ ব্যৱস্থা আমাৰ সামগ্ৰীৰ জৰিয়তে ৰখা হৈছে। ইমাৰ্জেঞ্চি কেছত আমি এই ব্যৱস্থাটো মানুহলৈ আগবঢ়াব পাৰোঁ। ইয়াৰ ওপৰত প্ৰায় 4 লাখ টকাৰ চেনিটাইজাৰ পেক্স আমি বেলেগ বেলেগ জেগাত ডিষ্ট্ৰিবিউচন কৰিছোঁ আৰু কৰি আছোঁ। তো গোটেইখিনি মিলাই পেলাই এতিয়ালৈকে আমাৰ ভট্টাজুল মাৰিপ আৰু ফাৰ্ম হস্পিটেলৰ জৰিয়তে আৰু এখন ফাউণ্ডেশ্যনৰ জৰিয়তে আমি নিয়াৰ এবাউট 1 কোটি টকাৰ বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লোৱা হৈছে, যিখিনি আমি দুখীয়া ৰাইজৰ কাৰণে এই পেণ্ডেমিকৰ সময়ত আমি সহায়ৰ হিচাপত আগবঢ়াবৰ কাৰণে এনেকুৱা আমি ব্যৱস্থাখিনি হাতত লৈছোঁ। আমি আশা কৰিছোঁ অতি কম সময়ৰ ভিতৰত এই ৰোগৰ পৰা গোটেই ৰাইজে পৰিত্ৰাণ পাব আৰু বিশেষভাৱে যিসকলে এই ৰোগত ভিক্টিম হৈছে তেওঁলোকক বিশেষভাৱে আমি পৰিয়ালৰ সমবেদনা যাচিছোঁ আৰু তেওঁলোকক আগবঢ়াৰ প্ৰতি কামনা কৰিছোঁ বা তেওঁলোকৰ আল্লাহ নিশ্চিত কৰে তাৰ কাৰণে আমি সকলোৱে দোৱা কৰি আছোঁ। আমি আশা কৰিছোঁ অতি কম সময়ৰ ভিতৰত আমি এই মহামাৰীৰ পৰা পৰিত্ৰাণ পাম। এইখিনি কৰি পেলাই আমি আমাৰ এই আজমল চি এছ আৰৰ ফালৰ পৰা এইখিনি ব্যৱস্থা এটা হৈছে সজাগতা আৰু পৰামৰ্শ আগবঢ়াবৰ কাৰণে আজমল কৰোণা সজাগতা আৰু পৰামৰ্শ মহা অভিযান গোটেই অসমব্যাপী 500 শিক্ষক শিক্ষয়িত্ৰীক সামৰি পেলাই স্বেচ্ছাসেৱী হিচাপে লৈ পেলাই টেলিফোন যোগে মানুহে তেওঁলোকৰ পৰা সহায় যাতে পায় তাৰ কাৰণে আমি এই ব্যৱস্থা লৈছোঁ। দ্বিতীয় যিটো ব্যৱস্থা হৈছে সেইটো হৈছে আজমল কোভিড হেল্থ ডক্টৰ পৰিসেৱা কৰি মানে 150 ডক্টৰ আৰু মেডিকেলৰ ছাত্ৰ ছাত্ৰীক সামৰি পেলাই এই পৰিসেৱা হাতত লৈছে। ফোন যোগে মানুহে তেওঁলোকৰ লগত কথা পাতি প্ৰাৰম্ভিক যিখিনি পৰামৰ্শ তেওঁলোকে এইখিনি ল'ব পাৰিব। ইয়াৰ উপৰি স্বাস্থ্য সম্পৰ্কীয় যদি সেইখিনি ব্যৱস্থাখিনি তেওঁলোকে ল'ব পাৰিব। আৰু ইয়াৰ উপৰি বিশেষভাৱে বুজাই দিয়াৰ কাৰণে আমি খেলো আজমল বুলি খাদ্য সামগ্ৰীৰ কাৰণে যে এটা ব্যৱস্থা হাতত লৈছোঁ যে কোনোবা যদি এনেকৈ পৰিয়ালৰ মূল ব্যক্তিজন যদি কৰোণা আক্ৰান্ত হয় আৰু খোৱা বোৱাৰ কিবা অসুবিধা হয় তেওঁলোকে ফোন যোগে আমাক জনালে আমি এইটো ভেৰিফিকেশ্যন কৰি পেলাই উপযুক্ত হ'লে আমি এটা খোৱা টোপোলা সমস্ত টোপোলা আমি তেওঁলোকলৈ আগবঢ়াম।